আজি বিহালী সমষ্টিৰ বাহবাড়ীত এঘৰ লোকৰ বাড়ীত এটা হালধীয়া ফুটুকীয়া দুষ্প্ৰাপ্য প্ৰকাশত বিচৰণ কৰি থকাৰ সময়ত কুকুৰে খেলি থকা অৱস্থাত গুৱাংমৌ থানৰ যুৱক সুৰেণ গোৱালাই নেচাৰ্চ বন্যপ্ৰাণৰ সদস্য পৰিষেধ কাফলে খবৰ দিয়াত দুয়োজনে কাছটো উদ্ধাৰ কৰি কাছটো গাংমৌ থান অৰ্থাৎ কাজিৰঙাৰ খষ্ট সংযোজনৰ নিচেই কাষত অৱস্থিত শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই নিজ হাতে খন্দাই থোৱা পদুম পুখুৰীত কাছটো এৰি দিয়া হয়। ব্যুৰ' ৰিপৰ্ট, নিউজ 12, অসম নৰ্থ ইষ্ট। নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।